ইমান ভদ্ৰ কিন্তু ৰাতি হলে শুব নিদিয়ে কিয় মানে হিজিৰা বিলাকৰ ল'ৰা প্ৰতি ফিলিংছ টো আহে নে ছোৱালীৰ প্ৰতি আহে কি হয় আপোনালোকৰ যিটো যৌন সম্ভোগ হয় সেইটো মানে

হিজৰা ধৰি লওক পাতটো যদি ছোৱালী হয় আৰু তলৰ পাতটো লৰা হয় আপোনালোকক খানা চানা বনোৱা এইবিলাক কোনে কৰে চব মিলি জুলি কৰে নে আৰু গুৱাহাটীৰ যিখিনি হিজৰা আছে চব একেলগে থাকে নে বেলেগ বেলেগে থাকে বজাই আপোনালোকৰ তাত শিকাই ন ভালকে গানচান গান চান গানে নাই আপুনি গান চান গায় আজি আমি হাঁহি হাঁহি কথা পাতিম বাহঁতৰ লগত যামনে হেল্ল' হেল্ল' কৰি দিয়কচোন আপোনাৰ নাম ষ্টুতি বা হয়নে চুইটি চুইটি বা অ'কে চ' আজি সঁচাকৈ মই বহুত বেছি এক্সাইটেড হৈ আছোঁ আৰু এটা কথা ক'ব লাগিব মই আপোনালোকক কওঁ মই মানে এবাৰ হিজৰা বিচাৰি গৈছিলোঁ হা গুৱাহাটী ক্লাব পালোগৈ তাৰপিছত ক'লে যে মই তোমাক বেলেগ এগৰাকী দিম গ'লোঁ জোৰ ৰ'দত তাৰপিছত মোক চোক বেকা কৰি পঠাই দিলে মানে ইণ্টাৰভিউ নিদিয়ে চ' মোৰ এটা কাৰণে ভাল লাগিছে আপোনালোক যে আজি আমাৰ ষ্টুডিঅ'ত আহিছে মই তাৰ কাৰণে বহুত ভাল লাগিছে এইফালে আছে নিতু বা আৰু এইফালে আছে চুইটি বা আৰু খুব ধুনীয়া লাগিছে দেখিবলৈ দুয়োগৰাকীকে আৰু তেওঁলোকৰো বহুত কাহিনী থাকে কাৰণ মই জানো যে তেওঁলোকৰ লাইফটো বহুত ইজি নহয় আমাৰ লাইফটোৱে বহুত ষ্ট্ৰাগল থাকে আৰু তেওঁলোকৰ লাইফটো আমি দেখি আছোঁ শুনি আছোঁ ঠাট্টা মস্কৰা খায় আৰু বহুত কিবা কিবি যন্ত্ৰণা তেওঁলোকে জীৱনত পাই থাকে গতিকে তেওঁলোকৰ লগত আজি ডিছকাছ কৰিম সেইখিনি কথা বহুত কথা উলিয়াবলৈ চেষ্টা কৰিম আৰু এটা কথা মই কৈ দিওঁ আপোনালোকে ভিডিঅ'জবিলাক চাই ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি যায় গতিকে ছাবস্ক্ৰাইব কৰিব লাইক কৰি দিব বাহঁতৰ কাৰণে আৰু শ্বেয়াৰ কৰিব চ' দুয়োজনকে দুয়োগৰাকীকে স্বাগতম জনাইছোঁ ধন্যবাদ ধন্যবাদ হিমাচী কওক আজি তোমাৰ ষ্টুডিঅ'ত আহি ভাল পাইছোঁ এইখন মঞ্চত আহি পেলাই তুমি বহুদিনৰ পৰা মোক মাতিছা কিন্তু আজি সময় উলিয়াই তোমাৰ ওচৰত এপাক দৌৰি আহিছোঁ ভাল লাগিছে একদম মানে আমি আগতে কথা পাতি আছোঁ টাইমটো মানে মিলা নাই ইগৰাকী সিগৰাকীয়ে চ' মই প্ৰথমতে এটা কথা জানিব বিচাৰোঁ যে হিজৰা বুলি ক'লে মানুহে বেলেগ বেলেগকৈ চাই ট্ৰাঞ্চ চ'মেনকো চাই বা বেলেগকৈ চাই কিন্তু আচলতে হিজৰা মানে কি আপুনি একদম সুন্দৰভাৱে চিম্পুলকৈ অডিয়েঞ্চক বুজাই দিয়কচোন হিজৰা মানে এতিয়া আমাৰ যিটো ট্ৰাঞ্চ তৃতীয় লিংগৰ ট্ৰাঞ্চজেণ্ডাৰ কেটেগৰী বহুত আছে গতিকে যিখিনি ট্ৰাঞ্চজেণ্ডাৰ কেটেগৰীৰ ভিতৰত নাম্বাৰ ওৱান হৈছে কিনাৰ ঘোৰাণা এনে বহুত আছে কেটেগৰী কিন্তু এক নম্বৰতে আছে কিনাৰখিনি হিজৰাখিনি য'ত হিজৰা নাম দিয়া হৈছে কিনাৰ নাম দিয়া হৈছে বা তৃতীয় লিংগ কয় থাৰ্ড জেণ্ডাৰ কয় অসমীয়া ইংৰাজী বা বাহিৰত চাকা কয় তেনেকুৱা ধৰণৰ বহুত নাম দিয়া হৈছে কিন্তু গভমেণ্টে বা কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা যিটো আমাক তৃতীয় লিংগৰ স্থান দিছে এতিয়া মানুহে হিজৰা বুলি ক'ব টান পায় কিছুমানে ট্ৰাঞ্চজেণ্ডাৰ কয় কিন্নাৰ কয় আৰু কিছুমানে হিজৰা বুলিও কয় দিয়ে কিন্তু হিজৰা বুলি ক'বলৈ কিয় টান পায় সিজাটোৰ কোনো বেয়া ৱৰ্ড নহয় ন নহয় কিন্তু কিছুমানে অকণমান মানে ৰেচপেক্ট কৰে আৰু গতিকে হিজৰা বুলি ক'ব অকণ টান পায় কিছুমানে কয়ো তাতে আকৌ বেয়া পাবলগীয়া আমি কিন্তু বেয়া নাপাওঁ বেয়া পাবলগীয়া একো নাই এজনী ছোৱালীক ছোৱালী বুলি ক'বই ল'ৰা এজনক ল'ৰা বুলি ক'বই মই ট্ৰাঞ্চজেণ্ডাৰ কিনাৰ হয় বা মোক কিনাৰ বুলি ক'বই হিজৰা বুলি ক'বই তাতে মই বেয়া পাই বা লাজ কৰি লাভ নাই সেইটো হয় এতিয়া ধৰি লওক প্ৰত্যেকৰে জীৱনত মানুহৰ কাহিনী থাকে তেওঁলোকৰ সংগ্ৰাম থাকে আপোনাৰ জীৱনতো বহুত হৈছে হয়তো ঘৰত হয়তো একচেপ্টটো কৰা নাছিলে সেইখিনি কথা কওকচোন কেনেকৈ ষ্টাৰ্ট হৈছিলে আপোনাৰ যাত্ৰাটো মোৰ যাত্ৰা মই চৈধ্য পোন্ধৰ বছৰমানতে ওলালোঁ ঘৰৰ পৰা কিছুমান কথা বুজি পাওঁ আৰু ভালকৈ বুজি পাওঁ সুখ দুখ ভাল বেয়া সেইখিনি কথা বুজি পাওঁ মই এটা খুব নিম্ন পৰিয়ালৰ পৰা অহা ঘৰ অভাৱীয় আছিলোঁ আমি মানে এনেকুৱা হয় য'ত দিনত মানে নানিলে মানে চোলা নজ্বলে দিনটো যেনেকৈ নহওক আনিলেহে ৰাতি চোলা জ্বলিব তেনেকুৱা আছিলে কিন্তু ঈশ্বৰৰ কৃপা মাতাৰাণী কৃপা সেইখিনি মই কৰা নাই এতিয়া ঘৰৰ অলপমান মানে থাকিব পৰা ঘৰ এটা হৈছে বা চবেই নিজৰ নিজৰ কাম ধাত কাম ধান্দাত লাগিছে দাদাহঁতেও কিবা কিবি কৰে গতিকে ধুনীয়াকৈ চলিব পৰা হৈছে কিন্তু আমি একদম মই একদম সাধাৰণ ঘৰৰ আছিলোঁ অভাৱত ডাঙৰ হৈছোঁ অভাৱ সহ্য কৰিব নোৱাৰিয়েই মই ঘৰৰ পৰা ওলাই আহিছোঁ মোৰ মনততো এটা আছেই যে মই শাৰীৰিকভাৱে বেলেগ বা মোৰ মানসিকভাৱে মই ক'ত ভুগি আছোঁ মোৰ শৰীৰটো বেলেগ মনটো বেলেগ সেইটোতো মোৰ আছে আকৌ ঘৰখনৰ অভাৱৰ কাৰণে মই ওলাই গুচি আহিছোঁ চৈধ্য পোন্ধৰ বছৰতে ওলাই গুচি আহিছোঁ কিন্তু মই আমাৰ ইয়াত নহয় অসমত নহয় ইউ পি ফালে গৈছিলোঁ মই অঁ হয় নেকি হয় তাতে মই নাচিছোঁ নাচি কৰি মই যিকেইটা পাওঁ আহি পেলাই আকৌ ঘৰখন চলাওঁ তেনেকুৱাকৈ আছিলোঁ কিন্তু ঘৰৰ মানুহে মোক মায়ে কিন্তু গোটেইখিনি কথা গম পায় বাকী দাদাহঁতে সিমান জনা নাছিলে এতিয়া গম পাই গ'লগৈ কিন্তু সুন্দৰ ছাপৰ্ট কৰে মা দেউতা নাই যেনিবা মায়েতো মোৰ চিন্তাতে মৰিল বুলি ক'ব পাৰি যেতিয়া ঘৰৰ পৰা ওলালো তেতিয়াই চোৱা ছোৱালী যেনেকৈ গাভৰু হয় ল'ৰাও তেনেকুৱাকে গাভৰু হয় অলপ মনটো চঞ্চল হয় তেনেকুৱা এতিয়া ছোৱালী গাভৰু হ'লে মানুহে গম পায় ল'ৰা গাভৰু হ'লে গম নাপায় তেনেকুৱা ধৰণৰ কথা যদিও মই ল'ৰা হৈ জন্ম লৈছিলোঁ কিন্তু আমাৰ মায়ে ভালকৈ গম পাইছিলে মায়ে ভালকৈ গম পাইছিলে বা ওচৰ চুবুৰীয়াৰ আমাৰ গাঁৱৰ ৰিলেশ্যনটো ৰিলেটিভটো মানে সাংঘাতিক ধৰণে ন ভাত খায়ো এপাক আহিব সন্ধিয়াও এপাক আহিব তেনেকুৱা ধৰণৰ কথা কিন্তু ওচৰ চুবুৰীয়া যেনেকৈ আমাৰ গাঁৱত জেঠীমা কওঁ বৰমা কওঁ খুৰী কওঁ তাহাঁতি অলপ অলপ গম পাইছিলে কিন্তু গম পালেও মানে প্ৰকাশ কৰা নাছিলে বা কিছুমান গাঁৱত যেনেকুৱা হুলস্থূলীয়া পৰিৱেশ এটা হয় সেইটো মোৰ ঘৰত হোৱা নাছিলে মাহঁতে মানে আগত জনা নাছিলে ন এতিয়াহে জানে বা এতিয়া গাঁৱতো গম পায় ইমানখিনি ডেভলপ মানে এৱাৰনেছটো ডাঙৰ কথা অঁ তেতিয়া আমাৰ মাহঁতে গম পোৱা নাছিলে এতিয়া কিন্তু গম পাই গ'লগৈ এতিয়া ভালকৈ গম পায় এতিয়া য'তেই নহওক কিয় এজনী যদি ট্ৰাঞ্চমেন বা হিজাই হওক যোনেই নহওক গাঁৱত যদি ঘূৰি গৈ থাকে নহয় তেতিয়া নিশ্চয় মানে গম পাব জানিয়েই যে হিজৰা আহিছে কিন্তু আমাৰ তেতিয়া সেই সময়ত গম পোৱা নাছিলে ন তেনেকুৱা কিন্তু মই ওলাই গ'লোঁ ঘৰৰ পৰা আৰু মই এটা কথা কওঁ যিয়ে সঁচাকেই হয় তেওঁ ট্ৰাঞ্চ ওমেনে হওক বা হিজাই হওক যিয়েই নহওক তেওঁক কোনো ৰোধ কৰিব নোৱাৰে তেওঁ ওলাই আহিব হেজাৰ বান্ধোন ছিঙি হ'লেও তেওঁ ওলাই আহিব আৰু এইটোতো আপোনালোকে নিজে হৈছে জন্মগতভাৱে কিন্তু জন্মগতভাৱে কিন্তু অলপমান খুদ থাকে অসুবিধা থাকে কেনেকুৱা অসুবিধা থাকে এতিয়া জেনেৰেলী ল'ৰাজনৰ যেনেকুৱা থাকিব মই খুলি কৈ দিছোঁ খুলি কওঁ তেনেকুৱাকৈ আমাৰ নিচিনাবিলাকৰ নাথাকে তেতিয়াহে কিছুমানে যে মন আছে চেঞ্জ কৰিছে অঁ মেনৰ পৰা মেনৰ পৰা ট্ৰাঞ্চ ওমেন হৈছে তেনেকুৱাকৈ কিন্তু বহুত বহুতৰ তেনেকুৱাকৈ নাথাকে অলপমান খুটি নাতি থাকে গতিকে তেওঁ যাই পেলাই নিজক অসুবিধা পাই থাকে ন অসুবিধা ফিল কৰে হয়তো ডক্টৰৰ হাতে ধুনীয়াকৈ কৰি লয় তেনেকুৱা ধৰণৰ কথা এতিয়া আমি শুনি থাকোঁ বা দেখিছোঁ যে তেওঁ ট্ৰান্স ওমেন হয় তেওঁৰ আগত ল'ৰা আছিল এতিয়া মানে ছোৱালীলৈ ৰূপান্তৰিত হ'ল তেনেকুৱাকৈ কিন্তু কিছুমান এনেকুৱাই আছে যেনেকুৱা আমি হয় তেনেকুৱা ধৰণৰ মানে ধৰি লওক আপুনি ল'ৰা হয় বাট আপোনালোকৰ যিটো গুপ্তাংগ সেইটো মানে সৰু থাকে ষোল্লত কিবা তেনেকুৱা ইউ পিত গ'ল ইউ পিত যোৱাৰ পাছতো পৰিৱেশটো সম্পূৰ্ণ বেলেগ লাগে নাই নাই কৰিব নালাগে মই নাচিছিলোঁ নাচিছিলোঁ ইউ পিত মানে কি এটা সিহঁতৰ মানে কালচাৰ এটা আছে যে বাচ্ছাৰ যেতিয়া আমাৰ যে ভাত মুখত দিয়া বুলি কয় লগুণ দিয়া বুলি কয় তেনেকুৱা ধৰণে সিহঁতৰ কিছুমান নিয়ম আছে যেনেকে আমাৰ ল'ৰাৰ মান্তি থাকে চুলি ঘূৰাই তেনেকুৱাকে বা বিয়া সেনেকুৱা ধৰণৰ আমাৰ মানুহবিলাক গৈ পেলাই নাচ গান কৰিব লাগে তেনেকুৱাকৈ কিন্তু দিনত সুন্দৰভাৱে যায় ৰাতি অলপ দিগদাৰ অলপ মানে বহুতে দিগদাৰ দিনত মানুহবিলাক ইমান ভদ্ৰ কিন্তু ৰাতি হ'লে শুব নিদিয়ে কিয় মানে লৈ যায় হেৰাছমেণ্ট বহুত কৰে বহুত কেনেকৈ প্ৰতিৰোধ কেনেকৈ কৰিছিলেনে বা নাই প্ৰতিবাদ কৰিলে হ'ব কি তেনেকুৱা কিন্তু কি লগ হেৰি কৰোঁ নাচ প্ৰগ্ৰেমটো শেষ হোৱাৰ লগে লগে কাপোৰ চাপোৰ খুলি যিবিলাক বজা বজোৱা মানুহ থাকে নহয় তাত সামাজিক বুলি কয় যিবিলাক ঢোল চোল হাবি জাবি কিবা কিবি বজোৱা মানুহ থাকে মানে এখন গাড়ীত লৈ যোৱা হয় সেই গোটেইখিনি মানুহখিনিয়ে মানে নাচনীজনীয়ে বাকী মানুহখিনিয়ে এখন গাড়ীত যোৱা হয় আহি পেলাই ৰাতি ভাত পানী খাই ধুনীয়াকৈ আকৌ ল'ৰাৰ কাপোৰ পিন্ধি পেলাই কম্বলৰ সোমাই থাকোঁ নহ'লে বিচাৰি আহে যেনেকুৱাকে ছয় সাত বছৰমান আছো এতিয়াও যায় আমাৰ কিছুমান অসমৰ পৰা যায় কাৰণ কিয় আমাৰ অসমৰ যিখিনি ইয়াৰ পৰা ডান্সাৰ যায় সেইখিনি ভেলুটো বেছি

অঁ খুব ছোৱালী টাইপৰে আছিলোঁ আকৌ মই স্কুলত গৈছিলোঁ যেতিয়া স্কুলত যাওঁ আহোঁতে এটা অনুমান কৰিবাচোন যেতিয়া পিছফালে বেগটো লয় হয়তো আমি যেতিয়া গৈছিলোঁ তেতিয়া পলিথিনত ভৰাই ভৰাই লৈ গৈছিলোঁ অঁ এজনে যদি পেছাব কৰিব যায় বাকী গোটেইবিলাকে লাইন পাতি পেচাব কৰে কিন্তু মই পেছাব কৰা জেগা বিচাৰি ফুৰিছিলোঁ অঁ অসুবিধা পাইছিলোঁ মই পেছাব কৰা জেগা বিচাৰি ফুৰিছিলোঁ তেনেকুৱা হৈছিলে পেন চেনেকে বডিত বাকী একেই আছে বাকী মই যিটো মোৰ খকোজা আছিল যিটো মই অসুবিধা পাইছিলোঁ সেই অসুবিধাটো মই এতিয়া নাপাওঁ অসুবিধাটো ফিল নকৰোঁ বাকী চব বাকী আৰু একো কৰা নাই ঈশ্বৰৰ কৃপাত এনেকৈ চলি থাকিব পাৰিলে অ'কে আৰু অসমলৈ আহিলে হ'ল ওঠৰ মই যেতিয়া কৰিছোঁ তাৰে আগতে মই ঘৰত গুচি আহিছোঁ তাৰে আগতে মই ঘৰত গুচি আহিছোঁ ঘৰত কি কৈছে আপোনাক অপাৰেচন কৰাৰ পাছত একো নাই একো নাই কিন্তু মাক কোৱা নাছিলোঁ মাক কোৱা নাছিলোঁ কিন্তু মায়ে লাষ্টত গম পালে পিছত গম পালে আৰু বাহঁতে গম পায় কাৰণ বাইদেউহঁতৰ লগত মোৰ খুবেই ভাল চব কথা কওঁ পালে কেনেকুৱা এতিয়া সুন্দৰ খুবেই ভাল বাকী দাদাহঁতে নিজৰ নিজৰ মত থাকে মই নিজৰ মত ঘৰত যাওঁ আহোঁ বাছ কিন্তু ঘৰত নাথাকোঁ অকণ বেয়া লাগে আৰু কিয় বেয়া লাগে নিজকে মানে আনি যি ফিল হয় হয় এতিয়া ধৰি লওক আপোনালোকৰ এটা চচাইটি আছে তাতে থাকে আপোনালোক সেইটো কিবা গুৰুমাও থাকে ন সেইটো কেনেকুৱা হয় চিষ্টেমটো কেনেকুৱা হয় অলপমান বুজাই দিয়কচোন এইটো আমাৰ ঘৰ নাথাকে যেনেকৈ মই ইউ পিত আছিলোঁ তাৰ পৰা গৈ পেলাই মই অসমৰ এজনী লগ পালোঁ তেওঁৰ লগত মই তাতে ইউ পিৰ ঘৰণাত সোমালোঁ সেই ঘাৰণাৰ লিংকেদি মই গুৱাহাটীৰ ঘৰণাত আছোঁ আমাৰ গুৰুসকলো বাহিৰত আছিল কিন্তু নিজৰ জেগাবলৈ গুচি আহিছে তেনেকৈ ময়ো যেতিয়া গুৰুক তাতে গুৰু ধৰিলোঁ তাৰপিছত ইয়াতে তেওঁৰ লগতে মই অসমত গুচি আহিছোঁ আচ্ছা আহি এতিয়া সেই বাহিৰৰ ঘৰণাটোৰ লিংকেদি আমাৰ অসমৰ ঘৰণাত আছোঁ আৰু ফাৰ্ষ্ট ফাৰ্ষ্টটো ধৰি লওক আপুনি যেতিয়া এইটো বৃত্তিৰ লগত যিটো বৃত্তি এটা নহয় জানো জড়িত হৈ পৰে আপুনি পইচা খুজিব লাগিব যাব লাগিব সেইটো মানে প্ৰথমতে চাগে অকণমান আন আনকমফৰ্টেবল লাগে চাগে লাগে লাগে কেনেকৈ মই কিন্তু এনেকৈ ৰাস্তাই ঘাটে মই ঈশ্বৰৰ কৃপাত মই কষ্ট কৰিছোঁ কিন্তু পইচা পাতি বিচাৰি যোৱা নাই বা টালি বজাই বাছ বা অন কৰোঁ বা ট্ৰেড লাইটত নাই হোৱা যিটো আমাৰ ঘৰণাত যিটো চলি আহি আছে পৰম্পৰা যে মাংগালিক অনুষ্ঠান বিলাকত বাচ্ছা হলে বিয়া হলে নতুন ঘৰ ললে মাংগালিক অনুষ্ঠানবিলাকত আৰু আপোনালোকৰ খানা চানা বনোৱা এইবিলাক কোনে কৰে চব মিলি জুলি কৰে নে আৰু মিলি জুলি কৰা যায় আৰু গুৱাহাটীৰ যিখিনি হিজৰা আছে চব একেলগে থাকে নে বেলেগ বেলেগ নহয় নহয় যিখিনি ঘৰানাত আছে সেইখিনিহে আমাৰ বাকী অলিয়ে গলিয়ে যিখিনি ঘূৰি ফুৰিছে পাব্লিকক হাৰাচমেণ্ট কৰিছে কাৰোবাৰ লগত কাজিয়া কৰিছে কিবা কৰিছে সেইখিনি আমাৰ লগত বুজিছোঁ আমাৰ মানে ৰিলেশ্যনত নাই সেইখিনি কিছুমানে দেখিছোঁ আমাক গুৰুহতে সংস্কাৰ দিয়ে যেনেকৈ আমাক গুৰুহতে সংস্কাৰ দিয়ে তেনেকৈ মই মোৰ তোৰ জিনিয়ৰজনীক মই তেনেকুৱাকে সংস্কাৰ দিম তেনেকুৱা আজি মই ইয়াতে আহিছোঁ মই গুৰুৰ পাৰ্মিশ্যন লৈ আহিছোঁ গতিকে মই এনেকুৱা নহয় যে মোক ডমিনেট কৰি ৰাখিছে সেইটো নহয় মই নিজস্বভাৱে মই কৰিব পাৰোঁ মোৰ কাম মই কৰি যাব পাৰোঁ কিন্তু ক'ৰবাত গ'লে এটা টেনশ্যন দূৰ হয় গতিকে মই কৈ আহিছোঁ তেনেকুৱা আকৌ মই যিটো আমাৰ নেকৰ জৰিয়তে আছাম এইড কণ্ট্ৰল ছ'চাইটিৰ জৰিয়তে আমাৰ এন জি অ'বিলাক আছে নহয় আৰ আম পি পি বুলি এটা এন জি অ' আছে মই তাতেও কৰি আছোঁ যি সমাজখনৰ আমাৰ ট্ৰাঞ্চ মানে বা ঘৰাণা সেই সমাজখনৰ কাৰণে মই অকণমান বহলভাৱে চিন্তা কৰিব খুজি আছোঁ হয় আৰু কেতিয়াবা আপোনাৰ মনত মানে কিবা এনেকুৱা কুৱেশ্যন আহে নি বা আপোনাৰ বেয়া লাগে নেকি যে মই এনেকুৱা কিয় হ'ল এনেকুৱা আহেনে নিশ্চয় মানে ভাগি পৰে হয়তো টেনশ্যনত থাকে মন যায় মানে কি নিজক বুজাব নোৱাৰা হৈ যায় নিজক বুজাব নোৱাৰো কিন্তু ধৈৰ্য ধৰিব লাগিব ন যদি মই যদি ভাগি পৰো তেতিয়াহ'লে তাই আকৌ মোৰ লগত থকা জনী ভাগি পৰিব তেনেকুৱা মই যিখিনি বুজি পাওঁ সেইখিনি মই তাইক বুজাব লাগিব তাইক উৎসাহ দিব লাগিব জীয়াই থকাৰ সাহস দিব লাগিব আপোনাক কেতিয়াবা জোকাইছেনে গুৱাহাটীত বেয়া বেয়াকৈ কেতিয়াবা মোক কিন্তু আজিলৈকে মোক জোকাই পোৱা নাই কিন্তু কিছুমান কামতহে পিছ পৰি থাকোঁ কেনেকুৱা কাম ধৰি লোৱা মই কিবা এটা কামত গৈছোঁ কিন্তু মোৰ খং উঠি মই সাংঘাটিক জেতিও কিন্তু হয় নেকি সাংঘাতিক জেদি মই এবাৰ জি এম চিত গৈছিলোঁ মানে কি কিবা এটা চাইকেটিছ ডক্টৰৰ ওচৰত গৈছিলোঁ মোক গুৰুত্ব দিয়া নাছিলে তাতে মই বহুত বেয়াকৈ কৈ দিলোঁ কি কৈছে দেখোন সাংঘাটিক জেদি মই মানে কি মই এনেই মানুহৰ লগত কেতিয়াও তৰ্ক বিতৰ্ক মই কৰি খুব বেয়া পাওঁ বা টান পাওঁ ঠিক আছে মই নজনা কথাটো মই তোমাৰ পৰা শিকিম বা তুমি মই জনাতো মই তেওঁক ক'ম তেনেকুৱা ধৰণৰ কথা কিন্তু মোক যি মানে কি এভইড কৰি চলে বা ইগন'ৰ কৰি চলে তেনেকুৱা মানুহক মই খুব বেয়া পাওঁ আপোনাক মানে সেইটো ৰেচপন্স দিয়া নাছিল দিয়া নাছিলে পৰা নাই কাৰণ মই ইমান হস্পিতেল এখনৰ ভিতৰত মই অভদ্ৰমেও নকৰোঁ কিন্তু যিখিনি কথা কৈছোঁ মই তেওঁলোকৰ যাতে শৰীৰত লাগে মাইণ্ডত সোমাই তেনেকুৱাকে কৈছোঁ মই তাতে ভিক মাগিব যোৱা নাছিলোঁ হস্পিতেল এখন হয় গতিকে তেওঁ মোক সেইখিনি দিব লাগে যোনে নাযাওক তাতে হয় সকলো সমান ন সকলো সমান কিন্তু সেইখিনি মই পোৱা নাছিলোঁ কাৰণে বহুত খং উঠিল কিন্তু এজনী বাইদেউ আহি মোক ইমান ধুনীয়াকৈ বুজালে মোৰ লাষ্টত বেয়া লাগিছে মই কান্দিও দিছোঁ আছে মানে খঙো উঠিছে চিঞৰিলেও আকৌ মই বাইদেউজনীয়ে আহি যেতিয়া মোক বুজালে মই চিগনেচাৰ এটা আনিব গৈছিলোঁ তেওঁ ধুনীয়াকৈ আহি চিগনেচাৰটোও দিলে আকৌ তেওঁ কিন্তু ছিনিয়ৰ হয় যিখিনি জিনিয়ৰ আছিলে বা এমপ্লয় আছিলে বা এই গেটে চেটে থকা তেনেকুৱা মানুহখিনি সেই মানুহখিনিয়ে মোক তেনেকুৱাকৈ মানে হেৰি কৰিছিলে তাৰপিছত যেতিয়া মোৰ চিঞৰ শুনিলে ওলাই আহিলে নাৰ্চাৰ্ছখিনিও ওলাই আহিলে বাইদেউজনী কিন্তু খুব ভাল মই নামটো নকওঁ খুব ভাল তাৰপিছত তেখেতে যেতিয়া মোক চিগনেচাৰ কৰি দিলে বুজালে তেতিয়া মই আকৌ কান্দিও দিওঁ কান্দিও দিছোঁ তেনেকুৱা কিছুমান কথাত খঙো উঠে হাঁহিও উঠে আকৌ নিজৰ ওপৰতো মানে বহুত ভবা যায় বহুত কথা ভবা যায় বুজিছোঁ আৰু ধৰি লওক কিছুমান হিজৰা এনেকুৱা আছে আমি দেখিছোঁ মানে পইচা বহুত ডিমাণ্ড কৰে আৰু যদি নিদিয়ে অভদ্ৰামী কৰে কাপোৰ কানি খুলি দিয়া এনেকুৱা ধৰণৰ কৰি দিয়ে তেওঁলোকৰ কিজানি হয়তো মেণ্টেল কণ্ডিশ্যনো বেয়া থাকে নাজানো বাট সেইটো কৰে অভদ্ৰামী মেণ্টেল কণ্ডিশ্যন বেয়া থাকিব নালাগে দেখোন নাজানো কিয় বা কৰে গতিকে এইটো মই ক'ব খোজো তেওঁলোকে আমাৰ ঘৰ নাথাকে তেওঁলোকে নিজাববীয়াকে থাকে ক'ৰবাত এটা ৰুম লৈছে পাঁচজনীয়া এটা গ্ৰুপ আছে তেওঁলোকে ৰাতি ওলাই গৈছে ক'ত কি বদমাছি কৰিছে কিন্তু সেই আমাৰ মানুহখিনিৰ ওপৰত পৰে প্ৰেছাৰটো আমাৰ মানুহখিনিৰ ওপৰত পৰে কিন্তু আমি এতিয়া নিজৰ নিজৰ কামত ওলাই যাওঁ ক'ত বিচাৰিম কেতিয়াবা সন্মুখত পৰিলে পলায়ে তেনেকুৱাকৈ গতিকে তেওঁলোকক এইটোতো আগতেতো বহুত নিউজ পেপাৰত বহুত ওলাইছে বা কিছুমান মই ষ্টুডিঅ'ত মজিয়াতো মানে ষ্টুডিঅ'টো বাজিছে মই দেখিছোঁ কিন্তু এইটো মানুহক কিছুমান মানুহে কয় তোমালোকে একশ্যন নোলোৱা কিন্তু সেইটো কথা নহয় আমি ক'ত একশ্যন ল'ব যাওঁ পুলিচ প্ৰশাসন আছে চবৰে ওপৰত আমি একশ্যন ল'ব যাব নোৱাৰোঁ নহয় হয় আমাৰ মানুহ এজন ল'ৰাই কিবা ক'ৰবাত বৈজ্যাতি কৰিলে বুলি বাকী ল'ৰাবিলাক ওলাই আহি তাক পানিচমেণ্ট দিব নোৱাৰে নহয় তাৰ কাৰণে আইন আছে প্ৰশাসন আছে আৰু কিছুমান এনেকুৱা আছে আপোনালোকৰ মানে আপোনালোকৰ সেইটো বহুত ডাঙৰ প্ৰেছাৰ পৰে এইটো ক্ষেত্ৰত পৰে কাৰণ পুৰুষ হয় পুৰুষ হয় আপোনালোকৰ ৰূপ ধৰি পেলাই পইচা খুজি থাকে আছে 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 কিন্তু আছে বুলি এইটো নহয় যে আছে মই গম পাওঁ কিন্তু মই গম পালেও বুলি মই সিহঁতক পিটিব নোৱাৰোঁ মই একচন ল'ব যাব নোৱাৰোঁ আৰু এইটো কথা যে পুলিচে আমাৰ সেই মানুহখিনিৰ পিছত দৌৰি থাকিব নোৱাৰে পুলিচৰ বহুত কাম থাকে কিন্তু স্পটত পালে কেতিয়াবা একশ্যন ল'ব লাগে একচন ল'ব লাগে এইটো আৰু এটা কথা মই এটা কথা মানে খুব কনফিউজন আছে মই ভাবিছোঁ যেতিয়াই মই তেওঁক পাম মানে সুধিম মানে হিজোৰাবিলাকৰ ল'ৰাৰ প্ৰতি ফিলিংছটো আহে নে ছোৱালীৰ প্ৰতি আহে কি হয় মই এজন ল'ৰা ছোৱালী এজনীৰ প্ৰতি মোৰ ফিলিংছ আহিব নেকি গুৰুমা ধৰণৰ হয় খুব ভাল খুব ভালকৈ চলি আছোঁ আমি এখন ঘৰ আৰু এখন ঘৰ থাকে আমিতো আমাৰ পোন্ধৰজনীমান আছোঁ পোন্ধৰজনীমান আছোঁ কিন্তু পাৰ্ট পাৰ্ট আৰু ইমান কেইজনীৰ কাৰণে খানা বনোৱা এক লগত হোৱা ধেমালি নহয় ন গতিকে ৰুম বাই ৰুম তেনেকুৱাকৈ আছোঁ

যিটো এইটো বৰ মানে কিছুমানে ভাবে বেয়া বুলি কিন্তু বেয়া নহয় যিটো কিনাৰ ঘৰণাৰ হেৰি য'ত মহা মহাপ্ৰভু দেৱতাসকলৰ দিনৰ পৰা ৰামৰ যিটো অৱদান চলি আহিছে সেইখিনি মানি চলিব পৰা হ'ব লাগিব চঞ্চল হ'লে বা প্ৰেমিক হ'লে কিছুমান কথা শিকিব লাগিব আমাক গুৰু মাহঁতে যেনেকৈ শিকাইছে বা আমি যেনেকৈ কৰোঁ ৰাম ভজন কৃষ্ণ ভজন মাতাৰাণী ভজন ঈশ্বৰৰ নামতো অকণ আমাৰ আছে কি ঈশ্বৰৰ নামতো একদম ভক্তিভাৱ থাকিব লাগিব গুণ গৰিমা গাব পাৰিব লাগিব জানিব লাগিব এইবিলাক কথা যেনেকৈ আজি মই তোমাক পাইছোঁ বা তেওঁক পাইছোঁ মই নমস্কাৰ কৈছোঁ আমাৰ ফালৰ পৰা মানে হাই হেলেও তেনেকুৱাকৈ নচলে ডাঙৰ হ'লে ৰামৰাম বা সৰু হ'লেও ডাঙৰজনীক ৰামৰাম কৰিব বা বেলেগ মানুহ এজনক দেখিলেও যদি বাহিৰৰ মানুহ লগ পাইছোঁ ৰামৰাম ক'ম বা ৰাধে ৰাধে ক'ম যদি অসমীয়া মানুহ পাইছোঁ নমস্কাৰ ক'ম তেনেকুৱাকৈ ধৰণে সেয়াই আৰু হয় মই ট্ৰাঞ্চমেণ্টক বেয়া বুলি ক'ব নাযাওঁ ভাল আমাৰ লগত মিলি থাকক আমি চব এটা ছাতিৰে তলত থকা মানুহ ন এখন প্লেটফৰ্মৰে হয় কিন্তু মই বহুত দেখিছোঁ আমাৰ কিছুমান সাজ পাৰৰ লগতো নিমিলে হয় নেকি পিন্ধা উৰাৰ ফালৰ পৰা বহুত কথা আহি পৰে আৰু শালীনতাটো বজাই ৰাখিব লাগে পিন্ধা উৰা বা ডাঙৰক সন্মান কৰা আমাৰ ঘৰটো মানে ইটো ঘৰাৰ লগত সিটো সিটো ঘৰ সিটো তেনেকুৱা মানে কানেকচন থাকে জইন হয় ন তেনেকুৱাকে আমাৰ কিছুমান নিয়ম আছে যে তাইৰ যদি মানে কি এতিয়া আমি দুইটা ফ্ৰেণ্ডশ্বিপত আছো যদি য'ত আমাৰ সমাজখন বহিব তেতিয়া তাই মোৰ তাইৰ শাৰী আচলখন মোৰ গাত লগাব নোৱাৰে হয় নেকি মানে ডাঙৰো কিমানকে মানিব লাগে শ্ৰদ্ধা কৰিব লাগে তেনেকুৱা বহুত খুবেই ভাল বুলি ক'ব খুজো মই খুবেই ভাল কিন্তু মানুহে বুজি নাপায় নাজানে মানে ভেলুটো নিদিয়ে কিন্তু মইতো কওঁ খুবেই ভাল সুকীয়া সুন্দৰ আৰু এটা কথা মই সুধো আপুনি হাঁহিব চাগে আপুনি প্ৰেমত পৰিছিলে বুলি কি ক'ম আৰু এতিয়া কাৰোবাৰ প্ৰতি বুলি নহয় প্ৰেম বুলি নহয় আৰু মই গয়ফ্ৰেণ্ড বুলিও নকওঁ আছো পাৰ্টনাৰশ্বিপত আছো একো নাই খুব ভাল বন্ধু খুব ভাল বন্ধু মোৰ অসুবিধা হ'লে সি চ'লভ কৰে তাৰ অসুবিধা হ'লে মই চ'ল্ভ কৰোঁ কিন্তু সি অসমীয়া নহয় বিহাৰী হয় আচ্ছা খুব ভালকৈ বুজি পায় মোক এতিয়া ধৰি লওক আপুনি কৈছে মই যাৰ লগত প্ৰেমত পৰিছিলে তেওঁ আপোনাক ধৰি লওক একো নাই প্ৰেম বুলি একো নাই আমাৰ যে কিছুমানে যে বিয়া চিয়া হাবি জাবি কিবা কিবি দেখুৱাই মইতো কওঁ জিৰ কিয় একো নাই আজি মোৰ লগত আছোঁ মই মোৰ ফ্ৰেণ্ডশ্বিপত আছোঁ ধুনীয়াকৈ আছোঁ তাৰ কাম সি কৰি আছে মোৰ কাম মই কৰি আছোঁ দুইটা ফ্ৰেণ্ডশ্বিপত আছোঁ তেনেকুৱা ধৰণৰ কথা কিন্তু মই ভাবিম নেকি যে মই তাইৰ তাৰ মই ঘৈণীয়েক ঘৈণীয়েক ভাৱ কেনেকৈ দিম অঁ মানে ধৰি লওক ৰ'ব হিজৰা এগৰাকীয়ে মানে যাক ভাল পাব সেইজন ষ্ট্ৰেট হয় নে ল'ৰাজন নে কেনেকুৱা হয় ষ্ট্ৰেট ল'ৰা ষ্ট্ৰেট ল'ৰা আৰু মই এখন ধৰি লওক আপুনি চাইছে ৱেব ছিৰিজ এখন তালিখনত মানে সেই এজনী কেৰেক্টাৰ মৰি থাকে যে ছুইচাইড কৰে তেনেকুৱাই আছিলে তেওঁক মানে ভাল পায় বিয়া পাতিম বুলিও কয় তাৰপিছত আকৌ তেওঁ ঠগা নহয় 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 একদম সঁচা কথা দেখাইছে সেইটো নহয় এতিয়া মই ভাবিম নেকি যে মোৰ লগত সেই পাৰ্টনাৰশ্বিপত আছে এতিয়া সি মোৰ অসুবিধা হ'লে সি মোক সহায় কৰে মোৰ অসুবিধা হ'লে সি সহায় কৰে তাৰ অসুবিধা হ'লে মই সহায় কৰোঁ তেনেকুৱা দুয়োটাৰ মাজত ধুনীয়াকৈ বুজাবুজি আছোঁ কিন্তু এইটো নহয় যে তই বেয়া নাপাতিবি মই তাৰ ঘৈণীয়েক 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 ভাৱ দিব যাম সেইটো বেয়া কথা তাৰ ভৱিষ্যত আছে আছোঁ ফ্ৰেণ্ডশ্বিপত আছোঁ আপোনালোকৰ এতিয়া ধৰি লওক এতিয়ালৈকে যিমান আপোনাৰ এইটো কমিউনিটিত সময় কিমান বছৰ হ'ল মোৰ লগতো সি বাৰ বছৰমান হ'ল বাৰ বছৰমান আছে কিন্তু ইমান ধুনীয়া বুজাবুজি নহয় আমাৰ কোনোদিন তৰ্ক লগা নাই সদায় সি মোক মানে কি উঠোৱা ঝান্দাত থাকে ভাল আৰু মই যিটো এন জি অ'ত কাম কৰোঁ কেতিয়াবা মোৰ কিবা অসুবিধা হ'লে মই যিটো তাক কৈ দিওঁ সি গোটেইখিনি কাম ধুনীয়াকৈ কৰি দিয়ে আৰু ধৰি লওক এগৰাকী হিজৰাব নোৱাৰে নেকি তেওঁতো মোৰ মন আছে বিয়া হ'ম কিন্তু সেইটো ভুল আচলতে কিয় মনটোক বুজাব পাৰিব লাগিবহি মোৰ লগত তাৰ ভৱিষ্যতৰ কথা আছে সেইকাৰণে মই মানে যিমানখিনি দেখিছোঁ বা এইবিলাক ফিল্ম লাইনতে হওক বা কিছুমান ষ্টৰিতে হওক যিমানখিনি দেখিছোঁ প্ৰেমত খুব মানে মজগুল হৈ পৰে ঠিকেই হিজৰাজনীয়ে বা কিনা জনীয়ে খুবেই ভাল পায় তেওঁ ঠিকে অন্তৰৰ পৰা ঠিকেই লয় কিন্তু এই চব দুদিনীয়া যিটো দেখি আহিছো চব দুদিনীয়া কাৰণ ইমান আজিকালিৰ দিনত আৰু কোনো বুৰ্বক নহয় ন এজনী হিজৰাৰ লগত কিনৰ লগত গোটেই লাইফটো তাৰ বৰবাদ কৰি দিব আৰু কিছুমান মই কিন্তু দেখা নাই মই আজিলৈকে দেখা নাই আৰু শুনাও নাই আৰু মইতো ভাবোঁ এই যে মোৰ লগত দহ বাৰ বছৰ আছে গতিকে সি মোক গোটেই জীৱনজোৰা সি মোক সহায় নকৰে নেচায় আছোঁ তাৰ ঘৰ সংসাৰ আছে সি ধুনীয়াকৈ চলাই আছে মই আছোঁ মই ধুনীয়াকৈ চলি আছোঁ মানে আপুনি গোটেই জীৱনৰ যুঁজ নিজেই নিজৰ লগত দিব লাগিব হাঁ নিজেই যুঁজিব লাগিব জীয়াই থকা মানে কি সাহস বা যিটো কনফিডেন্স নিজে ৰাখিব লাগিব তেনেকুৱা বাকী আমাৰ বা আছে নহয় বাৰ লগতো অলপমান পাতো আপোনাৰ লগত পাতিলো ত' এইফালে আছে আমাৰ চুইটি বা চুইটি বাৰ লগত কথা পতা হোৱাই নাই মানে বাৰ নিউটুবাৰ লগত পাতি আছিলোঁ আজি আপুনি প্ৰথমবাৰ পঢ়িছে নেকি নহয় ইণ্টাৰভিউত নেকি আগতে দিছে নাইছিলো গুৰলতে আহিছোঁ মই অ গুৰুলৈ আহি থাকো মই মাজে মাজে এইটো আজি আপোনাৰ লগত মানে বহুত ভাল লাগিছে আহি পেলাই হয় ত' চৈতিবা মই এটা কথা সুধিব বিচাৰোঁ মই বা এক এটা কথাই সুধিছোঁ আপোনাকো সুধিম মই এইটো কথা কাৰণ প্ৰত্যেকৰে জীৱনত থাকে ষ্ট্ৰাগল সংগ্ৰাম থাকে আপোনাৰো আছে কাৰণ ঘৰৰ পৰাও কিছুমানক ছাপৰ্ট নকৰে কিছুমানক কৰিব পাৰে কিন্তু প্ৰায় সংখ্যক মানুহে ছাপৰ্ট নকৰে ঘৰৰ পৰা উলিয়াই দিয়ে তাৰ ওলাই আহিব লগা হয় আপোনাৰতো কেনেকুৱা আছিলে যাত্ৰাটো মই ঘৰৰ মানুহ চাপোৰ্ট কৰে সৰুৰ পৰা কওকচোন আছিলো তেতিয়া ন বছৰত তেতিয়া আমি গম পোৱা নাছিলো এনেকুৱা তাৰপিছত মই স্কুলত যাওঁ ছোৱালীৰ দৰে খোজ কাঢ়া অকণমান মানে ইমান বুজিও পোৱা নাছিলোঁ যে মোৰতো কেনেকুৱা কি কথা মানে ইমান গম পোৱা নাছিলো তেতিয়া মানে সৰু আছিলোঁ আমি স্কুলত যাওঁ মানে সৰুৰ পৰা মানে ছোৱালীৰ দৰে খোজ কাঢ়া তাৰপিছত ছোৱালীৰ দৰে মানে অকণমান হাতা চাটা এনেকুৱা স্কুলত যাওঁ চবে মানে মানে হাঁহি থাকে মানে মোক চাই পেলাই কয় বোলে এইবোৰ কি বোলে আহিছে মোৰ কি মানে নিজে নিজে মোক চাই লৈ হাঁহি থাকে মোক কয় কিয় মোক হাঁহি থাকে এইবিলাক তাৰ মই কৈছে যে কিবা কিবি কয় অঁ বোলে ছোৱালীকে কিবাকিবি বোলে এনেকুৱা ঠাট্টা কৰে মোক তাৰপিছত স্কুলতো মেমহঁতৰ লগতে মেমহঁতে বোলে মোক কয় বোলে তুমি বোলে এনেকুৱা আহা এনেকুৱা নাহিবা এনেকুৱা তেনেকুৱা মানে মোক মানে মেমক মানে বুজাব লাগে তাৰ মানে বুজাই নিদিয়ে মানে তাৰ মোক মানে মানে এনেকুৱা আৰু ছোৱালীটো মানে কৈ পেলাই ঝুকাই মানে আৰু মোকো মানে সেই মোৰ লাজ লাগে তাৰপিছত মই লাহে লাহে মানে মাক কওঁ কিছুমান কথা এনেকুৱা কথা মাকে কয় যে একো নহয় তুমি এনেকৈ নাযাবা তুমি ভালকৈ যাবা মাক আৰু বুজাই মোক এতিয়া বুজালে কেনেকুৱা মোৰ মানে খোজ কঢ়াটো মানে এনেকুৱা আৰু মই কেনেকুৱা কি কৰিম হয়নে নহয় মোৰতো এনেকুৱা নহয় ন মই মানে নিজৰ পৰা তোমাক গম নাপাওঁ তাৰপিছত মই স্কুলত যাওঁ মেমহেঁতে মোক সবে এনেকুৱা কয় যে তুমি এনেকুৱা হয় তেনেকুৱা হয় ছোৱালী বুলি মেম বোলে মই তেথাৰ্টা কৰে মোক তাৰ নেক্সট দিনাখন মই কি কৰিলোঁ এইট ক্লাছলৈকে পঢ়িলোঁ পঢ়াৰ পিছত মই মানে নিজে নিজে গুচি আহিলোঁ ক'ত আহিলে মানে স্কুলটো এৰি দিলোঁ মানে আৰু নপঢ়িলোঁ মই মানে স্কুলত নগ'লো আৰু তাৰপিছত এনেকৈ আৰু হ'ল তাৰপিছত আহিলোঁ ঘৰত ঘৰত অহাৰ পিছত গাঁৱৰ মানুহবিলাকো মানে কৈ থাকে এনেকুৱা কোৱাতে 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 মানে আমাৰ গুৰুহেঁতক লগ পালোঁ পোৱাতে মানে মোৰ সৰুৰ পৰা ফিলিংছটো এনেকুৱা আছিল আৰু মই ছোৱালী হ'ম ছোৱালীৰ লগত মানে এনেকুৱা তেনেকুৱা তাৰপিছত মই সৰুৰ পৰা মানে ছোৱালীবিলাকৰ লগতে খেলিছিলোঁ ল'ৰাবিলাকৰ লগত খেলা নাছিলোঁ মানে ছোৱালীবিলাকৰ পুতলা পুতলি খেলা খেলি কিবা কিবি তাৰপিছত অঁ ছোৱালীবিলাকৰ দৰে মানে ফিলিংছটো আছিলে তাৰপিছত এনেকুৱা কোৱাতে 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 কোৱা মই ক'লোঁ যে পোন্ধৰ বছৰমান বয়সত আহিলোঁ তেতিয়া মই গুচি আহিলোঁ গুৰুহঁতৰ লগত আমাৰ গুৰুহঁতৰ লগত আহিলোঁ আহি পেলাই আমাক গুৰুহঁতে দীক্ষা দিলে মোক এনেকুৱা যে কেনেকুৱা কৰিলে কেনেকুৱা চলিব লাগে চব দীক্ষা ল'লোঁ মই এতিয়া নিজৰ গুৰু গোচাও আছে সিহঁতকো মানি চলিব লাগে চব কৰিলোঁ এতিয়া মানে ঘৰত যাওঁ ঘৰত থাকি আহো তাৰপিছত কোনো এতিয়া মানে একো ন ঘৰৰ মানুহ চাপৰ্ট কৰে আৰু কিছুমান গাঁৱৰ মানুহ কিছুমান গলে কিছুমান মদ চদ খাই থাকে মানুহবিলাক উল্টা পোল্টা কয় এ আমুকে বোলে হিজৰা আহিছে এ আমুক লৰা মানে মই কাজিয়া লাগি দিওঁ এনেকুৱা ক'লে আৰু মোক ঘৰৰ মানুহ বুলি ছাপৰ্ট কৰে মোক ছোৱালী বুলিয়ে ছাপৰ্ট কৰে ঘৰৰ মানুহ মোক ল'ৰা বুলি ছাপৰ্ট নকৰে মোক ছোৱালী বুলিয়ে ছাপৰ্ট কৰে কিন্তু মোৰ দুটা দুই ভাই আছিলোঁ দুইটা ভনী দুইটা ভনীৰ বিয়া হৈ গ'ল এতিয়া মোৰ মাকে ভাবে এতিয়া তিনিটা ছোৱালী এটা ল'ৰা মানে মোক ছোৱালী বুলি ঘৰৰ ছাপৰ্ট কৰি লৈছে সেইটোৱেতো লাগে ন কাৰণ বহুত এনেকুৱা আছে আমি দেখোঁ যে হিজ্ৰাসকল বা কেন্দ্ৰসকলে তেওঁক একচেপ্ট নকৰে উলিয়াই আহিব লগা হয় কিমান দুখ থাকে কিন্তু আপোনালোকৰ মা দেউতাই যে ছাপৰ্ট কৰিছে মোৰ মাকে বৌ মোৰ বৌ সেহেঁতি দাদাহেঁতি চবেই মোক ছাপৰ্ট কৰে আৰু কোনোবা মোকে এই বাহিৰৰ মানুহ কোনোবাই যদি ক'ব আহে সেই আমাক গাঁৱত অমক হিজৰা আহিছে কিয় আহিছে খাৰী পিন্ধি মইতো খাৰী পিন্ধিয়ে যাওঁ চুইজাৰ পিন্ধিয়ে যাওঁ মই কেতিয়া ল'ৰা ড্ৰেছ পিন্ধি মই ঘৰত নাযাওঁ সৰুৰ পৰা মই মানে যেনেকুৱা যেতিয়া লাইনত আহিলোঁ মই তেতিয়াৰ পৰা মানে খাৰী চুইজাৰ মই পিন্ধিয়ে ঘৰত যাওঁ তাৰপিছত ঘৰৰ মানুহবিলাকে গাঁৱৰ মানুহবিলাকে মই কয় অমক হিজৰা আহিছে তমক আহিছে তমক তমক মোৰ ঘৰৰ মানুহবিলাকে কাজিয়া লাগি দিয়ে সিহঁতৰ লগতে মোৰ মানে হিজরা হয় কিবা হয় মূল ঘর আছে যদি মূল ঘর ইজ্জত যদি যাওয়া নাই তোমালোক কে হোক প্রবলেম হয়েছে মূল লড়া যদি মূল এনেকা শাড়ি পিন্ধি যদি আছে মূল যদি ইজ্জত যাওয়া নাই তাহলে আপনার কি ইজ্জত গেছে মানে নয় এনেকা আর সেই কিটা আর কিনা সুদিব সুদিব মানে শুনি আছো মানে কথা যে আপনার যেটা খং উঠে পুরা কাজিয়া করে দিয়ে ন পুরো মুখে মুখে লাগি যায় খং উঠে ন কিমান সহ্য করি ঘর মানুষ কাজিয়া লাগি দিয়ে আপনিও লাগি যায় ঘর মানুষ লাগে মো লাগি দিও কাজিয়া আৰু আশীৰ্বাদ আপোনালোকে কিন্তু সেই মানুহ কিছুমান এনেকুৱা আছে যে তেওঁলোকৰ ঘৰতো কামতো নাৰাখে হ'বলৈ নিদিয়ে এইটো কিন্তু দুখৰ কথা নহয়নে আশীৰ্বাদটো কিন্তু আপোনালোকৰ পৰাই লৈ আকৌ আমি আক আমি মানে আশীৰ্বাদ দিওঁ আমি সকলোৱে কাৰণে ভাবোঁ যে চবেই মালিক চবকে ভাল ৰাখক কাৰোবাৰ বাচ্ছা নহয় সেইবিলাকৰ কাৰণে আমি সদায় পূজা পাঠ যদি কৰোঁ মন্দিৰত যাই পেলাই পূজা চূজা ৰাতিপুৱা উঠি পেলাই আমি পূজা চূজা কৰোঁ আমি পাছ এটাই দোৱা কৰোঁ কাৰোবাৰ বাচ্ছা হোৱা নাই কোনোবা বাজ আছে সিহঁতৰ বাচ্ছা হওক দিনটো চবৰে ভাল যাওক কাৰোবাৰ দিন বেয়া চলি সিহঁতৰ দিনকণ ভাল হওক সেইগিলা আমি দোৱা কৰোঁ আছে না মই বেলেগৰ কাৰণে কেতিয়াও নকওঁ যে মোৰ নিজৰ ভাল হওক মই নিজৰ কাৰণে কেতিয়া নিবিচাৰো আমি সদায় ৰাতিপুৱা পূজা কৰোতে মই বেলেগৰ কাৰণে দুৱা কৰোঁ আমাৰ গুৰু গছৰ কাৰণে আমি দুৱা কৰো যে আমাৰ গুৰু গছৰ সদায় ভালে থাকক সেইটোৱে আমাক লাগে গুৰু গছৰ যদি আমাৰ ভাল থাকিলে আমি ভাল আছো এনেকুৱা কথা আমাৰ মানে আমাৰ সমাজৰ মানুহ আমাৰ ভাল থাকক সেইগিলা আমি আশীৰ্বাদ কৰো এনেকুৱা

কি কৰি ভাল পায় আপুনি নাচি ভাল পায় গান গাই ভাল পায় নাচি ভাল পাওঁ আমি আগত নাচিছো আমি অপিত গৈ গুৰু যেনেকা কলে অপিত গৈছিলো হয় নি হয় মানে কি আমি বাচ্চা হয় বিয়া হয় ৱাও আমি আগত যাই না আছো গান গাই নে হা গান গাই নে গান গান গাও গুৰু গাও আজি গাব লাগিব মই গান গাও প্লিজ একবাৰ মোৰ কাৰণে মই নাগা গুৰু গাব দি আমাৰ দুই দুই গৰাকে গাই দিও কিতে ভাল লাগিব

ঠিক আছে আমি সচৰাচৰ আমি যিটো কৰি আহিছোঁ তাৰে মই অকণমান গুণগুণাই দিছোঁ ভগৱানৰ অসমীয়া গাম নে আমাৰ ভজন অসমীয়া সেই যিবোৰ গায় শ্ৰীকৃষ্ণ গোবিন্দ হৰে মুৰাৰী হে নাথ নাৰায়ণ বাসুদেৱা শ্ৰীকৃষ্ণ গোবিন্দ হৰে মুৰাৰী हे नाथ नारायण वासुदेवा आशुतम के शोभम कृष्ण दामोदरम राम नारायणम जाने की वल्लभम कौन कहते हैं भगवान आते नहीं कौन कहते हैं भगवान आते नहीं শ্ৰীকৃষ্ণ গোবিন্দ হৰে মুৰাৰী হে নাথ নাৰায়ণ বাসুদেৱা নাজানো বঢ়িয়া বেছ আছে ভয় কিন্তু আমি এই ভজন কীৰ্তন কৰোঁ বঢ়িয়া বঢ়িয়া ভাল লাগে আমাৰ মানে আমাৰ বাচ্ছা হয় বিয়া হয় ক'ত বা তাত আমি এনেকুৱা নাচ গান কৰিব যাওঁ আমাৰ গুৰু গান গায় আৰু আমাৰ ঢোলবালা আছে ঢোল বাজ মানে হেৰি সেইকেইটাই আমি নাচ গান নমি আছো নাচ গান কৰোঁৱে আমি আৰু এটা কথা সুধিম যে বনাই বজাই আপোনালোকৰ তাত শিকাই ন ভালকে ঈশ্বৰৰ দান চবেই তালি বজাওঁ বুলি ক'লে তালি বজাব নোৱাৰি ঈশ্বৰৰ দান ঈশ্বৰৰ লগত বহুত থাকে আমি মানুহ অকণ ঈশ্বৰক মানি গুণি চলাটো ভাল তাতে আকৌ আমি এইফালৰো নহয় সেইফালৰো নহয় হয়নে গতিকে মাজৰ মানুহ সদায় মাজে মাজে যায় গতিকে অকণ ঈশ্বৰৰ নামত ভাৱ ভক্তি থকাটো ভাল গতিকে এয়া হৈছে ভগৱানৰ দান আৰু তালি সকলো সময়তো নাবাজে তালিটো হৈছে এটা শুভ সংকেত সেয়াই বুজি পাইছো কিবা এটা কৈ আছে অংক খুব কাণৰ কাৰণে মানে আমি তালিটো বজোৱা যায় আমাৰ মানে তাৰমানে আমি চব জেগাত আমি তালি নামাৰোঁ যেনেকুৱা আপোনালোকৰ যে কথা পাতোঁ আমিতো তালি মাৰি কথা পাতা নাই যেনেকে বিয়া হয় বাচ্ছা হয় কোনোবা নতুন ঘৰ লৈছে ইয়াক কোনোবা নতুন অফিচ জব লৈছে ইয়াক কোনোবা ভাল কাম কৰিব গৈছে তো কোনোবা আমাক কৈছে যে বাইদেউ আপোনালোকে এক টকা এটা দিয়ক আমি এক টকা মাতা নাম লৈ পেলাই মাত মা কামাখ্যাৰ নাম লৈ পেলাই আমি এক টকা এটা কামুৰি পেলাই দিওঁ দিয়াৰ পিছত আমি তিনিটা তালি হ'লে আমি এনেকুৱা তিনিটা তালি এটা মাৰিম সেইটো কি হ'ল মানে ভাল চুব কাম শুভ কামত হা শুভ কামৰ কাৰণে আমি মানে তালি মাৰিব যাওঁ আৰু ধৰি লওক কেতিয়াবা যদি আপোনালোকে আপোনালোকক মানে কিছুমানে যদি বেয়াকৈ কয় মনত কেনেকুৱা ফিল হয় কেনেকুৱা ধৰণৰ ভাৱ আহে আমাক কোনোবা মানে বেয়াকৈ ক'লে মানুহ আগত বাৰু বেয়াকৈ ক'লে নিজৰ অকণমান বেয়া লাগে যে আপোনালোকে যদি আমাক বুজি নাপায় তেতিয়াহ'লে কোনে আমাক বুজি পাব আপোনালোকৰ মানুহে বুজি পাব লাগিব ন তেনেকুৱা এতিয়া মানে আপোনালোকে যদি আমাক চাপৰ্ট নকৰে আমি আগবাঢ়ি কেনেকৈ যাম অমুকে ক'ব না মই যেতিয়া এইখিনিৰ পৰা আহি আছো ভিতৰত আমি দুগৰাকী আহি আছো এই তলতে থাকে নেকি তাতে তেওঁলোকে দুজাখন জুমি জুমি এনেকে চাইছে

শিৱ আৰু পাৰ্বতী গতিকে মেল ফেমেল দুয়োটাই থাকে ন গতিকে অলপমান অলপ হ'লেও মানে বেছি থাকে বুলি মই ভাবোঁ আৰু মই নিজেও অনুভৱ কৰোঁ এতিয়া তুমি ইয়াৰ পৰা চিৰিৰ পৰা দুটা চিৰি পাৰ হৈ জাঁপ মাৰি দিব নোৱাৰিবা কিন্তু মই দুটা চিৰি জাঁপ মাৰি দিম তেনেকুৱা এয়া চব ঈশ্বৰৰ লগত মই ভাবোঁ এইটো নহয় যে চব ঈশ্বৰে মানে কি মানুহে ভাবে যে ঈশ্বৰ ভগৱান ভগৱান কিন্তু মই বিশ্বাস কৰোঁ

অন্তৰত প্ৰেম থাকে সেইকাৰণে বাকী একো নাই আৰু এটা কথা সুধিব লাগিব মানে যিহেতু নাচে যিহেতু ৰাইজ বুলি আৰু মই ইমান ডাঙৰ নাচনি নহয় কিন্তু নাচি খুব ভাল পাওঁ সেয়াহে ধৰি লোৱা আজি তোমাৰ লগত মোৰ কান্টেক আছে তুমি যদি সৰু মঞ্চ এখন মোক ধৰি লোৱা অকণমান সময়ৰ কাৰণে নাচিব দিয়া তেনেকুৱা ধৰণে আৰু ভাল পাওঁ নাচি যে এজনী কিনাৰে নাচিছে জনাই নজনাই কিন্তু ভাল পাওঁ উৎসাহ খিনি প্ৰকাশ কৰিব পাৰো তেনেকুৱা ধৰণে বাকী আৰু কান্তে দিয়া দিলে আকৌ নিজৰে ইমান আৰু মোৰ হাতত অকণ চা চিনাকি মানুহ আছে ন তেওঁলোকে মোক চান্স পালে মোক কৈ দিয়ে নাচিবা নেকি এনেকুৱাকে মই তেতিয়াতো নাচিবা নেকি নহয় মই ঠেং দাঙিয়ে নাচি কৰি ভাল লাগে বিহুৱে হওক বা অসমীয়া মই নাচি কৰি ভাল পাওঁ যিখিনি জানো আৰু ভাল পাওঁ নাচি কৰি খুব ইণ্টাৰেষ্ট আছে নাচত আৰু এটা কথা আৰু আপোনালোকৰ ৰুমবিলাকে থাকে নে কেনেকুৱা হয় আমি একেলগে থকা যায় কিন্তু কি ওপৰ ইঞ্চি আৰু মানে কি এটা কেম্পাছতে বহুত মানুহ থাকিলে অকণ মালিকবিলাকৰ এতিয়াতো আমাৰ নিজৰ মাটি নাই নিজৰ ঘৰ নাই চবেই ৰেঞ্জত থকা হয় গতিকে মালিকবিলাক বা ওচৰৰ মানুহখিনিও যাতে ডিষ্টাৰ্ব নাপায় বহুত মানুহ থাকিলে তেনেকুৱাকৈ চেপাৰেট ছেপাৰেটকৈ থকা হয় যাৰ মন গ'লে আহি গুৰুৰ ওচৰত খালে কোনোবা নাই নিজাকৈ বনাই খালে তাতে আকৌ কিছুমানে শনিবাৰ নাখায় যেনেকৈ মই শনিবাৰ নাখাওঁ বৃহস্পতিবাৰ নাখাওঁ আকৌ মংগলবাৰ নাখাওঁ তেনেকুৱাকৈ

মই কাকো কেয়াৰ নকৰোঁ কাৰণ মোৰ ষ্টেটাছ মই কি হয় তেনেকুৱা ধৰণৰ গতিকে মই যদি ঘৰৰ মানুহক বেয়া কাম কৰি নেদেখোঁ ঘৰৰ মানুহে মোক কিয় বেয়া পাব এইটো চবৰে ক্ষেত্ৰত মই মোৰ মনত পুৰা সাহস আছে মোৰ কনফিডেন্স আছে মই কাকাৰ নকৰোঁ মোৰ লাইফ মই চলিম মই জানিম সেইটোৱে নিজৰ কামত সদায় সাহস থাকিব লাগে সৎ সাহস থাকিব লাগে মনোবল থাকিব লাগে বাকী আৰু একো নাই আৰু এটা কথা আপোনালোকৰ কথা কিছুমানে কয় মানে মুখবিলাক বহুত চোকা এনেকে কয় সেইটো মানে সেইটো এনেকুৱা মই ফিল কৰো কাৰণ ভুগি আহিছে শুনি আহিছে সেইটো কাৰণে হৈ গৈছে চাগে হয়নে মুখবিলাক চোকা হয় কিন্তু

অঁ গীত চীত গাই ভাল পাওঁ তেনেকুৱাকৈ নহয় আৰু মানে এনেই য'ত আমাৰ নিজৰ ভিতৰত ধৰি লোৱা ক'ৰবাত গৈছোঁ মাতিছে প্ৰগ্ৰেম এটা কৰিছোঁ মানুহৰ ঘৰত বিয়া হৈছে বা বাচ্ছা হৈছে তাতে গাইছোঁ আমাৰ ঢোল বজোৱা মানুহ থাকে তেওঁলোকৰ লগত গাইছোঁ তেনেকুৱাকৈ বা ক'ৰবাত কিবা আমাৰ ড্ৰান্সক লৈ পেলাই আমাৰ কিনাৰক লৈ পেলাই কেতিয়াবা ক'ৰবাত কিবা হ'লে মিটিং চিটিং হ'লে মোক পাৰ্ফৰ্ম কৰিব দিয়ে এতিয়া বাহিৰৰ পৰা গুৰু এজনী আহিব কাইলৈ মোক ফোন কৰি আছে তাতে অসমীয়া ভজনে হওক বা হিন্দীত হ'লেও কথা নাই তেনেকুৱাকৈ কৈ আছে তোমালোক চাৰিজনীয়ে গুৰুৰ ওচৰত ভজন গাব লাগে ঠিক আছে কৰি দিম বাৰু হয় তেনেকুৱা বাকী সঁচাকে আজি আপোনালোকৰ লগত কথা পাতি সঁচাকে বহুত ভাল লাগিছে একদম আমাৰো ভাল লাগিছে মানে বুজি পাই গৈছো সেইটো কাৰণে কেনেকুৱা লাগিছে ভাল লাগিছে হিমাশ্ৰী তুমি ইমান দিনৰ পৰা মোক ফোন কৰি আছা আকৌ মই তোমাক এটা কথা কওঁ মই যেতিয়া মই তোমাক চাওঁ তেতিয়া মই বহুত ডাঙৰ ছোৱালী বুলি ভাবি আছিলো টিকলি মানে মোক অলপ স্ক্ৰীণত ডাঙৰ লাগে অলপ সেইটো ভাল লাগিছে তোমাৰ ইয়াত আহি পেলাই কথা পাতি ভাল লাগিছে একদম নিজৰ আমি বাই ভনীৰ নিচিনা কথা পাতিছোঁ ভাল লাগিছে আৰু লাষ্টত যাতে আমাৰ অনুষ্ঠানটো আৰু বহুত একদম আকৌ মই ৰাইজক ক'ম তোমাৰ চেনেলবিলাক কমেণ্ট কৰক লাইক কৰক ছাবস্ক্ৰাইব কৰক আমাৰ হিমাশ্ৰী সদায় ভগৱানে মংগল কৰক তেওঁ আগলৈ আগবাঢ়ক সেয়াই কামনা কৰিছোঁ থেংক ইউ থেংক ইউ অহাৰ কাৰণে বহুত ভাল লাগিলে আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব মই কৈছোৱেই অলৰেডি আৰু শ্বেয়াৰ কৰিব আৰু যদিহে আমাৰ ভিডিঅ'জবিলাক চাই ভাল পাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই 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 দি দিয়ক বাই নহয় নমস্কাৰ অঁ নমস্কাৰ নমস্কাৰ